हेलो फ्रेंड्स, बहुत दिনৰ মূৰত আজি আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ উপস্থিত হৈছোঁ। আজি আপোনালোকক মই 2022 বৰ্ষৰ এডুকেশ্যন কুৱেশ্যন পেপাৰ শ্বেয়াৰ কৰিবলৈ লৈছোঁ। মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। এইটো ভিডিঅ'ৰ দ্বাৰা আপোনালোকক বহুত হেল্প হ'ব বুলি মই ভাবোঁ। কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটিৰ BA ফাৰ্ষ্ট ছেমিষ্টাৰৰ কুৱেশ্যন পেপাৰ এডুকেশ্যন। চাৰি নম্বৰ কুৱেশ্যনটো 2020 চনৰ আগতে যিসকলে নাম ভৰ্তি কৰিছে সিহঁতৰ কাৰণে, তাৰমানে যিসকলৰ বেগ আছে সিহঁতে এই 4 নম্বৰ কুৱেশ্যনৰ দুটা কুৱেশ্যন আছে, তাৰে যিকোনো এটা লিখিব লাগিব। আগলৈ আৰু এটা নতুন ভিডিঅ' লৈ আহিম, তেতিয়ালৈ বাই বাই।